আৰু এয়া প্ৰথমতে ঘৰৰ মন্দিৰত পূজা পাঠ কৰি ললো ধুনীয়াকৈ। গাইজ কালেফুল চন্দনাজ ব্লগৰ ইন্দ্ৰজিৎ ব্লগত আপোনালোকক সকলোকে স্বাগতম জনাইছো। আৰু আশা কৰো সকলোৰে খবৰ ভাল। আৰু সাজি কাচি ওলাইছো যিহেতুকে নিশ্চয় গম পাইছে যে কবাত যাম। এয়া মমো আছে, মমো লিপষ্টিক লগাইছে, বদমাচ, বিৰাট বদমাচ। আৰু মই ইয়াৰ চাদৰ মেখেলা পিন্ধি লৈছো। আজি যিহেতুকে সোমবাৰ শাওনৰ, তো আমি যাম আজি শিৱ মন্দিৰ, নলবাৰীৰ এটা যে শিৱ মন্দিৰ মানে খাজানা মন্দিৰ আছে তাত যাম। আৰু তাৰ লগতে আৰু এটা শিৱ মানে মূৰ্তি এটা বহুত ডাঙৰকে বনাইছিলে সেই মানে মন্দিৰত, সেই মন্দিৰটোত। আৰু সেইকাৰণে মানে যাম বুলি ভাবি আছিলো কিন্তু যোৱা হোৱা নাছিল। আজি ভাবিছো তাকো যাওঁ, একেবাৰে সোমবাৰ পূজাও কৰি আহোঁ আৰু লগতে চাইও আহোঁ। আৰু মোমোহঁতো যাব। আৰু আজি বতৰটো খুব ধুনীয়া, বেছি ৰ'দ দিয়া নাই আৰু এতিয়া অকণমান অকণমান দিলে, তেতিয়াৰ পৰা দিয়াই নাছিলে ৰ'দ। আৰু মই মোৰ মা আৰু আমি যাম, আমি যাম আৰু এয়া টিকু যাব। জোৰকে কোৱা হাই। আৰু টিকু যাব, এয়া ওলাই ললো, ৰিক্সাখন আহিব দিছো, আহিব এতিয়া। তাৰপিছত আমি যাওঁ আৰু আপোনালোকক তাত লগ পাম। তো বলক মোৰ লগত, আমি মন্দিৰত যাই থাকো। আৰু এই আশ্ৰমখন, যোনখন আশ্ৰমত যাম, এই আশ্ৰমখন আমাৰ মাৰ ঘৰৰ পৰা ডেৰ কিলোমিটাৰমান হ'ব, তাত যাম। আৰু ইয়াতে আছে অসমৰ সকলোতকৈ ওখ শিৱ মূৰ্তিটো। আৰু এয়া হৈছে আমাৰ ৰেলৱে ষ্টেচনটো, আৰু এইখিনি ৰেল গেট হয়। এতিয়া এইফালেদি যাব লাগিব, এতিয়া গৈ আছোঁ। আৰু আমি আহিছোঁ ই ৰিক্সাত। আৰু আমি আহি আহি এতিয়া আশ্ৰমখন পাই গ'লোঁ। এয়া এইখন আশ্ৰম হৈছে খাজাৰা আশ্ৰম বুলি কওঁ। আৰু এইখনত আছে বৃহৎ ডাঙৰ, বিৰাট ডাঙৰ এডাল গছ আছে, গোটেইখন গছেৰে ভৰা হৈ আছে, একদম খুব ভাল লাগে এই গছডাল। আৰু এই আশ্ৰমখনত আহিও খুব ভাল লাগে। মই সৰুতে আগতে মা পাপাৰ লগত খুব আহিছিলোঁ, আৰু এইবাৰ বহুত বছৰ মূৰত আহিছোঁ। আৰু ইয়াৰ চাকি ঘৰৰ পৰা আনিছোঁ, বেলপাত কিনি ল'লোঁ। আৰু এয়া এতিয়া ভিতৰত সোমাই যাওঁ, ব'লক তেন্তে মোৰ লগত। এইখন আশ্ৰম বহুত ধুনীয়া আশ্ৰম। আৰু ভৰি ধুলো, এতিয়া যাম ভিতৰত। আৰু এয়া হৈছে, ইয়াতে আছে বৃহৎ আকাৰৰ গছডাল। আৰু এই গছডাল কমেও এশডালমান গছ ইয়াত একেলগত, মানে এডাল গছৰ পৰা শিপা ওলাই ওলাই এনেকৈ গছডাল হৈ গৈছে, ইমান ডাঙৰ গছ আপোনাৰ। আৰু এতিয়া চাকি দিবলৈ আহিছোঁ, এতিয়া চাকিখিনি দি লওঁ আগতে, তাৰপিছত আকৌ আপোনালোকক লগ পাম।
পূজা করা হল। এতিয়া যাম আমি সকলকৈ ওখ শিব মূর্তিটো ওচৰত। আৰু এই মূর্তিটো হৈছে 71 ফুট ওখ উচ্চতার। আৰু এই মূর্তিটো অসমৰ প্ৰথম শিব মূর্তি, ওখ শিব মূর্তি বনাইছে এইটো। আৰু ইয়া দেখিছেনে ওখ শিব মূর্তিটো অকণমান অকণকৈ দেখাইছোঁ দূৰৰ পৰা বহুত। আৰু তাৰ লগতে এখন কি ধুনীয়া সুন্দৰ সেউজীয়া পথাৰ, মানে কঠীয়া আৰম্ভ কৰিছে ৰুবলৈ। এয়া আহি পালোঁ মন্দিৰ। এয়া মূৰ্তিটো বহুত ৰ'দ দেই ইয়াত। আৰু ইয়াৰে কাম বহুত চলি আছে, এইখিনি মানে কমপ্লিট হোৱাই নাই। আৰু মন্দিৰটো দেখা সৌভাগ্য হ'ল, কিন্তু এইখিনি মানে মানে কমপ্লিট হোৱা নাই, কাৰণ নতুনকৈ বনাইছে যিহেতুকে অকণমান অকণমানকৈ কৰি আছে। আৰু এইফালে মন্দিৰ মূৰ্তিটো আৰু মোমো আৰু কি কওকচ। আৰু ইয়াৰ মন্দিৰৰ পৰা আহি পালো। এতিয়া কাপোৰ চাপোৰ খোলো, ফ্ৰেছ হৈ লওঁ। আৰু যি গৰম এতিয়া একদম পুৰা ৰ'দ দিছে। আৰু মন্দিৰটোত মোমো আৰু মন্দিৰটোত তাত একদম গছ মানে যিটো মূৰ্তি বনাইছে তাত অকণমানো ঠাণ্ডা নহয়, পুৰা গৰম, একদম পুৰা গৰম লাগি গ'ল। এতিয়া কাপোৰ আৰু ভিডিঅ'টো আজি ইমানখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু আজি চেলেঞ্জ ভিডিঅ' এটা বনাব টিকু আৰু মোমোৱে, তো সেইটোকো চাব। তো আজিলৈ আহো, আকৌ অন্য এটা ভিডিঅ'তে লগ পাম। বাই বাই।